বাইদেউ হাই এটা কৈ দিওক এফালে, চিনি পাইছে নাই বাৰু? এইফালে আমি ফটো মাৰি আছো দেই, এইফালে আমাৰ ভিনদয়া। হেল্ল' এভৰিওৱান, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি শনিবাৰ আৰু 14 আগষ্ট আজি, আৰু আজি আমাৰ ঘৰলৈ আহিব আলহী, সেইবাবে ভাবিলোঁ ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰি দিওঁ। আৰু ৰাতিপুৱা কাম বন কৰি আহি মই এইকণতে বহিছোঁহি, ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি থৈ দিওঁ, কিয়নো আলহী আহিলে ব্যস্ততাটো বাঢ়ে সেইবাবে। আৰু আৰু এটা কথা আপোনালোকৰ আগত ক'ম বুলি ভাবিলোঁ, কাইলৈ যিহেতু 15 আগষ্ট, মোৰ ভিডিঅ'টো যাব কাইলৈ স্বাধীনতা দিৱস, সেইকাৰণে মই ভাবিলোঁ আজি আপোনালোকক উইচ কৰি থওঁ। মই মোৰ পৰিয়ালৰ তৰফৰ পৰা আপোনালোক সকলোলৈকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ স্বাধীনতা দিৱসৰ। সকলো ভালে থাকক, সুস্থ থাকক, তাৰে কামনা কৰিলোঁ। আৰু আজি যদি মোৰ ভিডিঅ'টো চাই ভাল পায়, লাইক কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি স্বাধীনতা বেলেগতো প্ৰেছ কৰি অন কৰি দিব। তেনেহ'লে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। কিন্তু এতিয়া আপোনালোকক মই মানে ভিডিঅ'টো আৰম্ভ কৰিহে থৈছোঁ, পিছত মই আলহী আহিলেহে আপোনালোকক লগ পাম। তেনেহ'লে চাই থাকিব ভিডিঅ'টো। এইফালে আমাৰ আলহী আহি গ'ল, তাকে ভাবিলোঁ অকণমান আপোনালোকৰ আগত ভিডিঅ'টো কৰি থওঁ দেখাবৰ বাবে। এয়া অইন কোন নহয়, আমাৰ বাইদেউহঁত। আপোনালোকে নিশ্চয় চাগে মোৰ ভিডিঅ'ত দেখিছে, বাইদেউহঁতক চিনাকি কৰি দিছিলোঁ, কেইবাবাৰো চিনাকি কৰি দিছোঁ, আৰু বাইদেউহঁত আহিছে। তাকে এয়া চাহ মই বনাই আনিলোঁ, এয়া আমি সকলোৱে বহি এতিয়া চাহ খাম, এয়া আমি সকলোৱে বহি চাহ খাই আছোঁ। তাকে ভাবিলোঁ আপোনালোকক অলপমান দেখাই দিওঁ, সেয়ে ভিডিঅ'টো কৰিলোঁ। হাই এভৰিওৱান, বাইদেউহঁত আহি পালেহি, আৰু চাহ তাহ দিলোঁ দেখিলে আপোনালোকে। আৰু এইফালে মই কি বনাই আছোঁ, এয়া হৈছে দহি কচু চাটনি, কিয়নো বাইদেউ দহি কচু চাটনি খাই পোৱা নাই আৰু মোক কৈছিলে বনাবলৈ, আৰু মই সেইকাৰণে বনাইছোঁ। আৰু কি কি বনাইছোঁ আপোনালোকক দেখাই থাকিম, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিম। এইফালে ফটো মৰা চলি আছে দেই আমাৰ। এয়া বেলগছৰ চাটনি, এইফালে আমি ফটো মাৰি আছোঁ দেই, এইফালে আমি ফটো মাৰিবলৈ গৈ আছোঁ। বাইদেউ হাই এটা কৈ দিয়ক এফালে, চিনি পাইছে নাই বাৰু? মোৰ ভিডিঅ'ত দেখিছে, এই বাইদেউহঁতে আহিছে, আমি এটা ফটো মাৰিম চবে। এইফালে একেগৰাকীয়ে ফটো মাৰি আছে আগতে, টিকলি পৰিবা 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 এইফালা এইফালা এইফালা, হা এতিয়া কৈ দিয়া, হা এতিয়া কৈ দিয়া, আহ বুলি কৈ দিয়া, কৈ দিয়া। এইফালে আমাৰ ভিনদয়া, হাই এটা দি দিয়ক, আগত মোৰ ভিডিঅ'ত দেখিছে ভিনদক। আৰু এজনী আমাৰ টিকলি, টিকলি নে মইনা, মইনা মইনা দৰাটোলৈ ফোন কৰা নাই, কৈ দিয়াচোন, কৈ দিয়া। এয়া বনাই আছোঁ, এয়া মাছ, মাছ কিন্তু আলহীয়ে লৈ আহিছে দেই, এতিয়া মই বনাই আছোঁ এয়া। আৰু এয়া মই ঢেকীয়া এনেকৈ কুটি পেলাই থৈ দিছোঁ, ঢেকীয়া আৰু দাইল এনেকৈ মিলাই দি বনাওঁ মাছৰ জোল। এয়া মাছ আনি মানে মেৰিনেট কৰোঁ নিমখ হালধি দি পেলাই, আৰু আপোনালোকক দেখাই থাকিম এনেদৰে বনাওঁ, চাই থাকিব। আৰু সম্পূৰ্ণকৈ ৰেচিপিটো দেখাব নোৱাৰোঁ আৰু, তেওঁ বুলি অলপ অলপ দেখাই থাকিম, আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চাই থাকিব। এয়া মাছ ভজা একেখিনি তেলতে কেইটামান পাঁচফোৰণ দি দিছোঁ, আৰু পাঁচফোৰণকেইটা ফুটি উঠি লওঁ, পিঁয়াজ দি দিছোঁ। এয়া পিঁয়াজখিনি ভাজি হৈ গৈছে, আৰু এতিয়া মই ঢেকীয়াখন দি দিম। আৰু এতিয়া এইখিনি লৰাই পেলাই
ढाक मारि दिम अलप भाजि लब लागিব আৰু ইয়াত মই দাইল ঢেল দিম আসলে দাইল দাইলত বিলাহি দি পেলাই এনেদৰে সিজাই লৈছিলোঁ কুকাৰত আৰু এইখিনি যেতিয়া ভাজি হ'ব তেতিয়া দাইল ঢেল দিম এয়া মই ঢেকিয়াখিনি ভাজি হলত দাইল দিয়ে দিলোঁ এয়া বিলাহি হতে বনাইছিলোঁ দাইল ঢালি দিলোঁ তেতিয়া কেমেৰাটো অফ হৈ থাকিলে মই আপোনালোকক দেখাব নোৱাৰিলোঁ আৰু দাইলখিনি অলপ সৰহ বনাইছোঁ কাৰণ আজি মানুহ সৰহ যে সেইবাবে আৰু দাইলৰ উতলটো আহিলে মই মাছটো দি দিম আৰু এতিয়া মই মাছখিনি দি দিম আৰু মাছখিনি দিয়াৰ পিছত ইয়াত অলপমান নেমু চেপি দিম তেতিয়া মাছৰ টেঙাজোল ৰেডি হৈ যাব আৰু এনেদৰে আপোনালোকে যদি বনাই খোৱা নাই তেতিয়াহ'লে খাব বহুত ভাল লাগে মই এনেদৰে বনাই খাওঁ আৰু আজি ভাবিলোঁ আলহীকো এনেদৰে খুৱাওঁ যিহেতু গৰম গৰমত মাছৰ টেঙাজোলেই ভাল লাগে অইন বেলেগ ভাল নালাগে আমি যিহেতু মাংস খুব কমেই খাওঁ মাংস তেনেকৈ নাখাওঁ মাছটোহে বেছি খাওঁ সেইবাবে মোৰ ভিডিঅ'ত আপোনালোকে সদায় মাছৰ ৰেচিপি দেখি থাকে তাকে ভাবিলোঁ আজি মাছৰ টেঙাজোল অকণমান শ্বেয়াৰ কৰোঁ আপোনালোকৰ আগত এয়া এতিয়া মই অকণমান নেমু চেপি দিছোঁ গৰমত এই টেঙাজোলকণ বহুত ভাল লাগে খাই পেলাই আৰু এইফালে ঢেকীয়াত মাছৰ টেঙা আঞ্জা ৰেডি হৈ গ'ল তাকে ভাবিলোঁ আপোনালোকক দেখাই দিওঁ অলপ আৰু মোক সহায় কৰি দিছে সৰু ভগিনে কাঢ়ি বাতি ধুই আছে পুৰা আৰু এইফালে মই বনাই আছোঁ গোটেই এইখিনি লেতেৰা হৈ আছে লৰালৰিকৈ বনাইছোঁ বাইদেউহঁত খাই যাবগৈ যায় সেইবাবে আৰু ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকিব আৰু এইফালে অলপ দেখাই দিম আপোনালোকক এইফালে এগৰাকী শুই আছে ভাগৰ মাৰিছোঁ ফটো মৰা ভাগৰ মাৰিছোঁ ফটো মৰা ভাগৰ মাৰিছে আৰু এইফালে আকৌ সাধু কিতাপ পঢ়ি আছে দেই কৈ দে আৰু আমাৰ এইফালে ভাত ৰেডি হৈ গ'ল এয়া পচলা মাছৰ মাথা পেটু এনেদৰে ভাজি বেঙেনাৰ সৈতে তাৰপিছত এয়া হৈছে দেখালোঁ আপোনালোকক ঢেকীয়া মাছৰ জোল এয়া হৈছে দহি কচুৰ চাটনি এয়া ভেন্দি ভাজি এয়া ৰজেমা খানা এইফালে ভিনদেউকে মানুহজনকে আৰু ল'ৰা দুটাকে ভাত দি দিছোঁ কাৰণ দেৰিও হ'ল আৰু ভোকো লাগিছে সেইবাবে আৰু এতিয়া আমাৰ সকলোৱে খাই হৈ গ'ল আৰু খোৱাৰ হোৱাৰ পিছত এয়া দৈ দিছোঁ সকলোকে আমাৰ ঘৰত এতিয়া গৰু গাখীৰ আছে সেইবাবে মই দৈ ভৰাইছিলোঁ আৰু গৰমত দৈটো বহুতেই উপকাৰী আৰু ভাত খোৱাৰ পিছত দৈটো খালে হজমো হয় সেইবাবে আমি সকলোৱে বহি পেলাই দৈ খাই আছোঁ আৰু কথাও পাতি আছোঁ তাকে ভাবিলোঁ এইটো পৰিৱেশ অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ সেইবাবে ভিডিঅ'টো কৰি থলোঁ যিহেতু ইউটিউবৰ মজিয়াত সাঁচি ৰাখিম ভিডিঅ'টো সেইবাবে পিছত হ'লেও চাব পাৰিম এইফালে বাইদেউহঁতে মোৰ পৰা ফুল নিছে তাকে ভাবিলোঁ অকণমান দেখাই দিওঁ এইটো ফুলৰ কালেকশ্যন নিছে বাইদেউহঁতৰ নাই আচলতে সেইবাবে এয়া বাইদেউক ক'লোঁ ফটো একপি মাৰিম কিন্তু ভিডিঅ' কৰি আছোঁ গমেই পোৱা নাই চাওকচোন বাইদেউহঁতক দিবৰ কাৰণে মই বাৰীত গোলনেমু পাৰি আছোঁ গোলনেমু এবাৰ বেছি নাই তেওঁ বুলি ঘৰৰ গোলনেমু বুলি বাইদেউহঁতক দি পঠাওঁ বুলি পাৰিবলৈ লাগিছোঁ তাকো বাইদেউৱে ভিডিঅ' অকণমান কৰি আছিলে ভাবিলোঁ ভিডিঅ'টো সংযোগ কৰি দিওঁ এইটো ভিডিঅ'ৰ লগতে আৰু এতিয়া বাইদেউহঁত যাবগৈ হ'ল তাকে এয়া আচাৰ বনাই দিছিলোঁ আচাৰকে দি পঠাওঁ এইফালে গোলনেমু পাৰি দিলোঁ এবাৰ বেছি লগা নাই গোলনেমু কমকৈ আৰু এয়া আচাৰ বনাইছিলোঁ সেইদিনা দেখাইছিলোঁ আচাৰ ছবিটো আৰু বাইদেউহঁতলৈ বনাই থৈছিলোঁ তাকে দি পঠাওঁ আৰু বাইদেউৱে মোক কি দিলে আজি তাকো দেখাম আপোনালোকক
আৰু এইযোৰ হৈছে বাইদেউ দিয়া আজি কাপোৰযোৰ এযোৰ ঘেচা কাপোৰ বুলি কয় গৰমত পিন্ধিবলৈ বহুত ভাল হ'ব বাইদেউ লৈ আহিছিলে আৰু চিলাই মেলি দহি চহি বাতি ধুনীয়াকৈ লৈ আহিছে পিন্ধিব পৰাকৈ আৰু তাকে ভাবিলোঁ মই অলপ দেখাই দিওঁ আৰু কাপোৰযোৰ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব দেই এয়া চাওক কিমান ধুনীয়া লাগিছে গোল্ডেন কালাৰৰ দহি আৰু এনেদৰে ঘেচা কাপোৰ বুলি কৈছে আৰু পিন্ধিবলৈ বহুতেই ভাল হ'ব গৰমত তাকে ভাবিলোঁ আপোনালোকক অলপ দেখাই দিওঁ আৰু এইফালে বাইদেউহঁত যাবলৈ ওলালে তাকে ভাবিলোঁ অকণমান যোৱাৰ ভিডিঅ' কৰি থওঁ বাইদেউহঁত যোৱাৰ পিছত ভিডিঅ' কৰিবলৈ নহ'লে কাৰণ বহুত কাম বাকী আছিলে কৰি মেলি থাকোঁতে গধূলি হ'ল সেইবাবে ভিডিঅ' কৰিবলৈ নহ'লে ভাবিলোঁ ভিডিঅ'টো সামৰা নাই সেইবাবে সামৰি দিওঁ আজি যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰত এটা বেল আইকনটো প্ৰেছ কৰি অন কৰি দিব তেতিয়াহ'লে আজিলৈ আহোঁ নতুন এটা ভিডিঅ'লৈ মই আহি আছোঁ বাই বাই গুড নাইট